নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? নিশ্চয় ভালেই চাগে, আমাৰো ভালেই। মা বিদি মিক্স ব্লগছলৈ আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আৰু ইয়াত দেখিছেনে, ভিডিঅ'টো আৰম্ভ কৰিছোঁ মা ঘৰৰ পৰা। এয়া গধূলিয়ে হ'ল, আমি আহি পাওঁতে মানে গধূলিয়ে হ'ল, আৰু ভিডিঅ'টোনো এতিয়া এয়া গধূলি সময়ত কি কাৰণে আৰম্ভ কৰিলোঁ আপোনালোকক ক'ম বাৰু। কথাটো হ'ল কি, কাইলৈ মানে আমাৰ ককা আইতাৰ শৰাদ, তো ইয়াত পতা নাই, পাতিছে আমাৰ পুৰণা ঘৰত। আৰু আগতে দেখাইছে পুৰণা ঘৰ, তথাপিতো ভাবিলোঁ এতিয়া ভিডিঅ' এটা কৰি থওঁ। এতিয়া মানে বা আৰু ভাগিনটো আৰু মই, মোৰ ছোৱালীজনী, আমি মানে এতিয়া পুৰণা ঘৰলৈ যাবলৈ একদম ৰেডি হৈ আছোঁ। আৰু এয়া খোজকাঢ়ি কাঢ়ি যামগৈ মানে তালৈ। তো এতিয়া ভিডিঅ'টো ইয়াতে আৰম্ভ কৰি দিছোঁ, চাই থাকিব ভিডিঅ'টো শেষলৈকে। আপোনালোকে দেখিছেনে গধূলি হ'ল, কিন্তু এহেঁতি ককায়েক ভনীয়েকে কি খেল, এইফালে এটা পুৰা উৎপাত। তাৰমানে গধূলি হ'ল যদিও মানে এটা উৎপাত আৰু এনেকুৱা, ইহঁতি এইবোৰকে কৰি থাকে। আহি পালে মুঠতে আমি আহি আছোঁ, এয়া দেখিছে নাই আন্ধাৰ হ'ল একেবাৰে। বা মই আহি আছোঁ, ভাগিনটোৱে ছোৱালীজনীয়ে আগে আগে গৈ আছে, একদম আন্ধাৰ চক বাৰু। গোটেই সৰুফালে ইয়াৰ লাইট জ্বলি আছে, নামঘৰ আমাৰ ভকতগাঁও নামঘৰ। আৰু আমি দুইজনী ইয়াত আহি আছোঁ, খোজকাঢ়ি আহি যামগৈ আৰু এতিয়া পালে আপোনালোকক ঘৰত লগ পাই আছোঁ। ইহঁতি দুটা ইয়াত লগ পাই গ'লোহি, এহেঁতি দুটা খোজকাঢ়ি কাঢ়ি গৈ আছে আন্ধাৰ যে আপোনালোকক কৈছিলোঁ। ইহঁতি আগতীয়াকৈ আহিলে ইয়াত, আৰু আমি আমি দুইজনী ইয়াত মানে ইমানে বোকা কৈছোঁ নহয়, আমি গাঁৱৰ ৰাস্তাত আহি আছোঁ, বোকা চাওক এইয়া দেখিছেনে, আন্ধাৰে আন্ধাৰে বোকা, গছকি গছকি এয়া গতি, হা এইফালে শিলগুটি, আৰু দেখিছা নাই আন্ধাৰ। সিহঁতি দুটা ইয়াত খুজি খুজি এইফালে দেখিছেনে, আমাৰ ৰাস্তাটোত এয়া বুক মাটি দি দিলে, মানে মাটি দি দিলত গতিটো কি হৈছে দেখিছেনে, এইবোৰ গোটেই বোকা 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 বোকা। সেইফালে ইহঁতিকেইটা গৈ আছে লাইট জ্বলাই জ্বলাই, সাংঘাতিক বোকা মানে ৰাস্তাটো, বাৰিষা হ'লে যি গতি, খৰালি দিনত খুব ধুনীয়া আকৌ ন, থাকিয়ে ভাল লাগে ইয়াত, কিন্তু এনেকুৱা দিনত দেখিছে নহয় কিমান বোকা। আমিও আহি পাই গ'লোহি, আমাৰ ছোৱালীজনী আহি পাই কালিয়া লগতহে খেলিছে, কালিয়া এইটো, আৰু এইফালে বা বহিলেহি অকণমান ভাগৰ লাগিছে ন, আমি ইমানটো খোজকাঢ়ি আহিলোঁ ন, ইমান ভৰি খাই গ'লে একদম খোজকাঢ়ি কাঢ়ি দেই। আৰু আপোনালোকে দেখিলেই নহয় ৰাস্তা কি, আমাৰ গাঁৱৰ ৰাস্তা আৰু ক'বই নালাগে, আৰু বাৰিষাৰ ৰাস্তা কেনেকুৱা হ'ব জনা আছে। এয়া এইফালে এয়া দুধ পাণ, আৰু ৰাস্তা কাষৰ ঘৰৰ পৰাও এয়া পাণ লৈ অনা হৈছে, এয়া পলিথিনতে ভৰাই। এইফালে এয়া বা ভাগৰ বেগ আৰু লাইট, মানে আমি আহিছোঁ যে ৰাস্তাত লৈ অনা। এইফালে এয়া এখন ৰভা দি দিছে টেম্পৰিকে, ঘৰৰ মানে মানুহে দিয়া ৰভা, পেণ্ডেল নহয় আৰু ডাঙৰ একদম হেৰি, ঘৰৰ আমাৰ ভিনদেউ আৰু ভিনদেউ ঘৰৰ ওচৰৰ দাদা এজন, আমাৰ মানুহজন আৰু বেলেগ মানে কিবা কিবি মিলি কালি এয়া ৰভা দি থৈ গ'লহি। এয়া এয়া মুচিলেও মায়ে ধুনীয়াকৈ, এয়া মই আৰু মা এইফালে বহি আছোঁ আহি লৈ, মানে একদম কি ক'ম আৰু, ভাগৰ লাগি গৈছেগৈ ইমান দূৰ খোজকাঢ়ি আহিছোঁ, দেখিছেই নহয় আৰু বোকা কেনেকুৱা ৰাস্তা। সেয়া আৰু মা কাইলৈ কি পাতিছে কৈ দিয়কচোন, আজি আহিলোঁ যে কাইলৈ কি পাতিছে? আজি মানে কালিপা কৰিলোঁ ৰভাখন, তাৰপিছত কাইলৈ আমাৰ শহুৰ দেউতা শাহুমা তেখেতলোকৰ শ্ৰাদ্ধ পাতিছোঁ, গোঁসাই মাতিছোঁ কমীয় গোঁসাই, আৰু বিয়ৈক মাতিছোঁ পাঠ পঢ়িবলৈ, আৰু এজন গোঁসাই যেনিবা এনেই আহিব, আৰু গোঁসাই দুজন হ'ব, তাৰপিছত ভকতসকলৰ শুশ্ৰূষা কৰিবলৈ যেনিবা ছোৱালীকেইজনীক মাতি দিছোঁ, আজি আহি পাইছে, তাৰপিছতে দেউতাকৰ আজি বহুত পৰিশ্ৰম যি ল'ৰা নাই যে ঘৰত, আৰু এয়া আপোনালোকে জানিছেই আৰু, আমি ছোৱালী গোটেইকেইজনী আৰু ভাগে ভাগে আছোগৈ আৰু একদম, গম পাইছে নহয় আৰু ঘৰত ল'ৰা নাইকিয়া কি অৱস্থা হয় আৰু মাক বাপেকৰ, সেয়াই আৰু। তথাপিতো এতিয়া গধূলি সময়ত আহি পাই গ'লোহি আৰু ন, আমিবোৰ আহি পাই গ'লোহি, এতিয়া আৰু যি কৰে কৰিব আৰু, ৰভাখন অকণমান যেনিবা সজাব আৰু, এতিয়া গৈ চাহ অকণ বনাই খাই লওঁগৈ, তাৰপিছত আৰু কামে কামে ধৰিবা আৰু, কামে কামে ধৰিব লাগিব হয় নাই, তাৰপৰা যি কৰিব লগা আছে কৰিম আৰু, আজি কৰি থ'ব আৰু, আকৌ কাইলৈ লগ পাম বাৰু। এতিয়া আহিলোঁ, বহিছোঁ, মানে ভাগৰ লাগিছে, কৈছিলোঁ যে এতিয়া এয়া চাহ অকণমান খাই লওঁ, এয়া জলপিঠা লৈ এয়া চাহ গিলাচত গাখীৰ চাহ খাই লওঁ, গিলাচত খাইছোঁ দেখিছেনে, আগতে আৰু ইয়াত থকা কৰা গিলাচ কাপত নাই খোৱা, গিলাচত খাইছোঁ, চাহকাপ খাই লৈছোঁ জেলপি, সিহঁতি গান শুনি আছে দেখিছেনে,
এয়া মোবাইল চাইছ স্ক্ৰীণ লগাব আৰু কাইলে মানে ৰভাখনতে স্ক্ৰীণ লগাই দিব বোলে ইয়াত কট লাক ডাব এইফালে এয়া চেনিকল এইফালে এয়া জাহাজী কল আৰু এয়া ফল মূল এইবিলাক এয়া তামোল এয়া পাচলি ৰঙালাও জলকীয়া বেঙেনা এইবিলাক কাইলৈৰ কাৰণে আয়োজন কৰি থোৱা হৈছে আৰু আজিয়ে এয়া দৈ টেকেলি জলপানৰ লগত খোৱা এইবিলাক মিঠাই জেলেপি আনি থোৱা আছে আৰু এয়া ৰসগোল্লা এইফালে এয়া গুৰ কাটি আছে বা মানে পিঠা পিঠাগুড়ি বৰা চাউলৰ পিঠাগুড়ি বায়ে মিক্সিতে খুন্দিয়া মিক্সিতে তাৰপৰা ইয়াতে মানে এতিয়া তেলপিঠা বনিব এয়া গুৰে সেহেঁতি হয়নে গুড়ৰ তেলপিঠা হ'ব নেকি গুড়ৰ তেলপিঠা হ'ব নেকি গুড়ৰ পিঠা গুড়ৰ পিঠা হ'ব এয়া ভাস্কৰটো বনাই আনিছে ন এই বনাই আনিছে ৰাস্তাক্ষৰ ঘৰত আছিলে বা তাই বনাই আনিছে দেই ধুনীয়াকৈ লস্কৰা বনাই আনিছে পিঠাগুড়ি খুন্দি আনিছে আৰু লস্কৰাকেইটা দেখাই দিম ৰ'ব এইফালে এয়া বায়ে বনাই লৈ আনিছে লস্কৰা নতুন ঘৰৰ পৰা কাইলৈৰ কাৰণে এয়া এইফালে এয়া মগু কাইলৈ প্ৰসাদৰ কাৰণে এয়া আনি থোৱা আছে এইফালে মচুৰ এয়া গাখীৰ আমুল স্প্ৰে চাহৰ কাৰণে এয়া আনি কৰি থোৱা আছে আৰু সকলোবোৰ বস্তু আজিয়ে মানে এইবোৰ সকলোবোৰ বস্তু কাৰ্টনৰ পৰা উলিয়াই ৰেডি কৰি ৰাখিছোঁ যিহেতু কাইলৈ বৰ লৰালৰিৰ নিচিনা হয় ইটো বস্তু ক'ত থাকে সিটো বস্তু ক'ত থাকে ইজনে বিচাৰে সিজনে বিচাৰে ক'ৰ পৰানো আনি দিম সেইকাৰণে মানে কি একে ঠাইতে গোটেইখিনি বস্তু উলিয়াই ৰেডি কৰি ৰাখিছোঁ আজিয়ে আৰু এইফালে এয়া চকুৱা চাউল কোমল চাউলৰ কাৰণে এইফালে আলু পিঁয়াজ আদা নহৰু এইবিলাক এয়া দেখিছেনে এয়া ডিচপাত এইখন আমাৰ বহুত দিনীয়া পুৰণিকলীয়া তাল এইবিলাক আৰু শৰাই সঁফুৰা এয়া উলিয়াই থোৱা আছে আৰু এইবোৰ সকলোবোৰ বস্তু একেটা ৰুমতে মানে গোটেইখিনি বস্তু আৰু যা যোগাৰ কৰি ৰাখিছোঁ যিহেতু কাইলৈ সেয়া কৈছোঁৱেই নহয় আৰু ইঠাইত ইঠাইত বিচাৰি থাকিব নালাগে আৰু এইফালে এয়া বায়ে বনাই আছে তেলপিঠা বনি আছে আৰু হ'বগৈ চ' গাইজ এতিয়া আমি শুবলৈ ল'ব গৈছোঁ এতিয়া বাজিলে 11:30 আৰু নামঘৰৰ আগদিনা কিমান কাম থাকে আপোনালোকেতো জানেই সেয়েহে এতিয়া 11:30 বাজিলে আমি এতিয়া শুবলৈ লৈছোঁ কাইলৈ সোনকালে উঠিব লাগিব আৰু মায়ে ময়ে বায়ে কিছুমান কাম আছিলে ঘৰৰ সেয়া কাম বন কৰি ল'লোঁ আৰু এইফালে পাপাও আছিলে পাপায়ো কিবা কিবি কৰিলে আৰু তো ভাবিলে এতিয়া শুই দিওঁ সোনকালে কাইলৈ সোনকালে উঠিব লাগিব আৰু ভাবিলোঁ এইটো ভিডিঅ' ইমানতে সমাপ্ত কৰোঁ কাইলৈ দেখা নেক্সট ভিডিঅ' তেতিয়ালৈকে টেক কেয়াৰ এণ্ড বাই বাই And good night. Yeah.